নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকে সকলোকে পুনৰ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'ৰ বিষয়বস্তু আপোনালোকে টাইটেল আৰু থানডেল দেখি গমেই পাইছে আজি গোটেই ভিডিঅ'টোত গাই পাতৰ বিষয়ে কোৱা হ'ব আচলতে এটি নৱজাত শিশু যেতিয়া জন্ম হয় প্ৰথম অৱস্থাত খুব বেছি কানি থাকে আৰু বহুতো মানুহে আমাক কয় যে শিশুটোৰ চাগে পেট বিষাইছে শিশুটোৰ চাগে পেট কামুৰিছে বা শিশুটোৰ পেটত চাগে গেছ হৈছে তাৰ সমাধান হিচাপে আমাক এটা বস্তু ছাজেষ্ট কৰে যে শিশুটোক অলপ অলপ গাই পাতৰ খুৱাব লাগে বা আগৰ দিনত আচলতে গাই পতাৰটো বহুত বেছি চলি আহিছে আৰু মোৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে মোৰ বেবীটোৰ ক্ষেত্ৰতো সেইবাবেহে মই এই কথাখিনি আজি আপোনালোকৰ আগত ক'বলৈ বিচাৰিছোঁ আচলতে এই গ্ৰাইপাটাৰটোৱে সঁচাকৈ শিশুৰ পেটৰ বিষ বা পেটৰ কামোৰ এইবিলাক নোহোৱা কৰেনে মোক বহুতে পৰামৰ্শ দিছিলে এনেদৰে যে মোৰ বেবীটোক মই গ্ৰাইপ ৱাটাৰ খুৱাব লাগে আৰু মই তেন বটল এটা কিনিও আনিছিলোঁ এটা বনিশন বুলি আছিলে আৰু এটা গ্ৰাইপ ৱাটাৰ আছিলে দুটা বটলৰ নাম কৈছিলে মোক আৰু মই তাৰে ভিতৰত গ্ৰাইপ ৱাটাৰটো কিনি আনিছিলোঁ আৰু গ্ৰাইপ ৱাটাৰটো কিনি মই খোৱাৰ আগতে মই ডক্তৰ পৰা জানিবলৈ চেষ্টা কৰিছিলোঁ আচলতে এই গ্ৰাইপোৱাট গ্ৰাই পাটাৰটোৱে সঁচাকৈয়ে শিশুৰ পেটৰ বিষ বা পেটৰ কামোৰ এইবিলাক নোহোৱা কৰেনে বা এইটো আমি শিশুক খুৱাব পাৰোঁনে শিশুৰ কাৰণে উপযোগীনে এইটো বিষয়ে মই জানিবলৈ চেষ্টা কৰি লৈছিলোঁ আৰু ডক্টৰে তেতিয়া জানিবলৈ দিছে যে আচলতে এটি নৱজাত শিশুৱে বিভিন্ন কাৰণত কান্দিব পাৰে অকল যে শিশুটোৰ পেটৰ বিষ বা পেটৰ কামোৰ এইটো আমি ভাবি লোৱা মনৰ ধাৰণ আহে হ'বও পাৰে শিশুটোৰ পেটৰ বিষ বা পেটৰ কামোৰ এইটোতো নোহোৱা নহয় কাৰণ নতুনকৈ জন্ম হোৱা শিশুটোৰ পেটৰ সমস্যা হ'বও পাৰে বা অন্য কিবা কাৰণেও শিশুটোৱে কান্দিব পাৰে যেনেকৈ ধৰক ডাইপৰৰ সমস্যা বা শিশুটোৰ টোপনি এইবিলাক বিভিন্ন ক্ষেত্ৰত নতুনকৈ জন্ম হোৱা শিশুৱে কান্দিবলৈ দেখা যায় আৰু তেনেক্ষেত্ৰত আগৰ দিনৰ পৰাই আচলতে আগৰ দিনৰ মানুহৰ ক্ষেত্ৰত এই গাই পতাৰটো বেছি প্ৰচলিত আৰু তেতিয়া ডক্টৰে ক'লে যে চাওক শিশুটোক আমি যদি খোৱাৰ পিছত আমি ঔষধ দি পেলাই হজম কৰাওঁ এইটো শিশুটোৰ কাৰণে একদম বেয়া জন্মগতৰ পৰাই যদি আমি শিশুক আহাৰ খোৱাৰ পিছত আমি হজম কৰিবলৈ ঔষধ খোৱাওঁ আমি ঔষধ খুৱাই খুৱাই যদি হজম কৰাওঁ সেইটো একদম বেছি বেয়া কথা শিশুটোক আমি নিজে নিজে হজম কৰিবলৈ দিব লাগে তেতিয়াহে শিশুটোৰ শৰীৰটো ভালে থাকিব শিশুটোৰ যিবিলাক ফাংচন সেইবিলাক ডেভলপ হ'ব আৰু এটা কথা জানিবলৈ পাৰিলোঁ যে গাইপত অলপ পৰিমাণে এলকহল পোৱা যায় আৰু লগতে চেনি থাকে আৰু থাকে বেকিং চ'ডা আমি সকলোৱে জানো যে এলকহলৰ কথাটোতো মই বাদেই দিছোঁ আমি সকলোৱে জানো যে চেনি এক বছৰৰ তলৰ শিশুৰ কাৰণে বহুত বেছি বেয়া চেনি আৰু নিমখ গতিকে তেনে ক্ষেত্ৰত আমি চেনীত গ্ৰাইপথত যিহেতু চেনি থাকে লগতে থাকে বেকিং চ'দা আৰু আমি সেইটোও জানো যে বেকিং চ'দা দুই তিনি বছৰৰ শিশুকো আমি দিব নালাগে বেকিং চ'দাটো মানে শিশুৰ কাৰণে ক্ষতিকাৰকেই হয় আৰু তেনে ক্ষেত্ৰত আমি যদি ছমাহৰ তলৰ শিশুক আমি যদি সেই বেকিং চ'ডা থকা চেনি থকা বা এলক'হল থকা সেই গাইপ ৱাটাৰটো খুৱাওঁ তো সেই সেই গাইপ ৱাটাৰটোৱে শিশুটোৰ দেহত কি প্ৰভাৱ পেলাব সেইটো নিশ্চয়কৈ মই সেইটো নাভাবোঁ যে সেই গাইপ্য দৰটো শিশুটোৰ কাৰণে ভাল হ'ব আৰু আচলতে আমাৰ অসমতহে এই গাইপ্যতৰটোৰ পচলন মানে ফাৰ্মাচীটো পোৱা যায় বা সকলোৱে খুৱায় বাহিৰত দেশবিলাকত কিছুমান দেশত এই গ্ৰাইপ্যৰটো টো টুটেলি ব্ৰেণ্ডেড হয় তাত বেচিবলৈও নিদিয়ে এইবিলাক কাৰণতে কাৰণ গ্ৰাই পতাৰত এলক'হল থাকে চেনি থাকে বাহিৰত মানে গাইপ্য দৰটো কিছুমান কিছুমান জেগাত বেচিবলৈও নিদিয়ে আমাৰ অসমতেই এইটো আগৰ পৰা চলি আহিছে আৰু মই এইটো এইখিনি কথাই জানিব পাৰোঁ মই মোৰ শিশুটোৰ কাৰণে যদিও কিনি আনিলোঁ তাৰপিছত ডক্টৰৰ পৰা যেতিয়া এইখিনি কথা জানিব পাৰিলোঁ আৰু তাৰপিছত মই নিজেও চালোঁ গুগুলত যে আচলতে গাইপ্যতাৰতনো গাইপ্যতাৰতনো কি কি থাকে আৰু তেতিয়া মই সেইখিনি কথা জানিব পাই পেলাই তাৰপিছত বোলো নাই নাই মই নোখোৱাওঁ আৰু ডক্টৰক আচলতে হয় কথাটো নোহোৱা নহয় আমি শিশুটোৰ জন্মৰ পিছতে যদি আমি শিশুটোৰ গোটেই ফাংচনটো আমি ঔষধৰ জৰিয়তে যদি আমি চলাই নিওঁ সেইটো পিছলৈ এনেও ভাল নহ'ব গতিকে প্ৰথমৰ পৰাই শিশুক আমি চেষ্টা কৰিব লাগে যাতে শিশুটোৱে সকলো নিজেই আহৰণ কৰক শিশুটোৰ যি হজম শক্তি সেইখিনি নিজে নিজেই হওক শিশুটোৰ এনেকুৱা নহয় যে শিশুৰ পেট নিবিষায় বা বিভিন্ন কাৰণত আচলতে শিশুটোৱে কান্দিব পাৰে হয়তো হ'বও পাৰে শিশুটোৰ পেটৰ বিষ তেনে ক্ষেত্ৰত আমি ডক্টৰক এবাৰ দেখুৱাই লোৱাটো ভাল আৰু ডক্তৰে নিশ্চয়কৈ আমাক শিশুটোৰ বয়স অনুযায়ী আমাক বেলেগ মেডিচিন নিশ্চয়কৈ দিব আৰু সেই মেডিচিন খুৱাই আমি শিশুটোৰ পেটৰ বিষ বা পেটৰ কামোৰ বা গেছ এই সকলোসমূহৰ সম সমস্যা আচলতে আমি পাওঁ আৰু এই সকলোখিনি সমস্যাৰ সমাধান আমি ডক্টৰৰ ওচৰৰ পৰাই পাম যিকোনো ধৰণৰ সমস্যাই হওক গতিকে নিজে নিজে সেই গাই পোৱাতটো মানে তেনেকৈ মই সেইটো ছাজেষ্ট নকৰোঁ কোনো মাতৃকে যে আপোনালোকে ডক্টৰৰ পৰামৰ্শ নোলোৱাকৈ গা পা গাই পোৱাতৰ খুৱাব যদি আপোনালোকৰ ডক্টৰে পৰামৰ্শ দিয়ে তেনেহ'লে সেইটো আপোনালোকৰ লগত কথা কাৰণ মই এইটো এতিয়া ক'ব নোৱাৰোঁ যে গাই পোৱাতটো খুৱাওক বা নোখোৱাওক বুলি কাৰণ এইটো বহুত আগৰ পৰা চলি আহিছে আৰু বহুত মানুহৰ এইটো বিশ্বাস যে গাই পোৱাত শিশুটোৰ পেটৰ বিষ বা পেটৰ কামৰ বা গেছ এই সকলো পেটৰ সকলো সমস্যা নোহোৱা কৰে গতিকে মই ডক্টৰৰ পৰা যিখিনি কথা জানো জানিব পাৰিছোঁ বা যিখিনি কথা মই গম পাইছোঁ সেইখিনিহে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এতিয়া সম্পূৰ্ণ আপোনালোকৰ ওপৰত কথা যে আপোনালোকৰ শিশুটোক আপোনালোকে গ্ৰাই পাতৰ খুৱাব নে নোখোৱাব আৰু আপোনালোকৰ যদি বেলেগ কিবা এই ক্ষেত্ৰত কিবা কনফিউজন আছে তেনেহ'লে আপোনালোকে এবাৰ ডক্টৰক জনাই লোৱাটো ভাল বুলি মই ভাবোঁ আৰু গ্ৰাইকুৱৰ খোৱাৰ আগত আপোনালোকে ডক্টৰৰ পৰামৰ্শ এবাৰ হ'লেও লৈ লোৱাটো ভাল বুলি মই ভাবোঁ আৰু এতিয়া সম্পূৰ্ণ নিজৰ ওপৰত কথা আপোনালোকৰ যে গ্ৰাই পাটৰ শিশুক খোৱাব নে নোখোৱাব মই যদি মোৰ ফালৰ পৰা কওঁ মই মোৰ শিশুটোক গ্ৰাই পাটৰ উছ নকৰিলোৱেই আৰু তেনেকুৱা কোনো ধৰণৰ প্ৰব্লেম নাই যদি সৰু সুৰা পেটৰ কিছুমান প্ৰব্লেম হয়ো তেতিয়াহ'লে মই ডক্টৰৰ পৰামৰ্শ লওঁ আৰু সেই মেডিচিনহে মই ব্যৱহাৰ কৰোঁ যি মেডিচিন ডক্টৰে আমাক ছাজেষ্ট কৰে গতিকে আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু মোৰ এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিবলৈ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আজিলৈ আহিছোঁ বাই বাই